ব্ৰেক দিয়া হৈছে মাঝে মাঝে দুই তিনিখন প্ৰগ্ৰেমৰ পিছতে এটা এটা ব্ৰেক দিবলৈ কৈছোঁ সো মাঝে মাঝে এদিন এদিন ৰেষ্ট পালে ভাল আৰু নহ'লে কষ্টটো বেছি হৈ যায় সো সকলোকে ৰেষ্ট লাগে মিউজিচিয়ানকো লাগে কো সিংগাৰক লাগে মোক লাগে সো সেইধৰণে কৰিম আৰু ভালকৈ কৰিম আমি 2019ত পৰিকল্পনা কৰা এখন ছবি আৰু কেইবাবছৰ বিৰতিৰ পিছত আকৌ এনেকৈ আহিছে ছবি জগতলৈ আৰু অভিয়াছলি মই থাকিবই লাগিব তাত আমি 30 বছৰ কাম কৰিছোঁ একেলগে সো ধুনীয়া ধুনীয়া 4টা গান কৰিছোঁ আৰু ল'ৰা ছোৱালীকেইটাও ধুনীয়া ধুনীয়া লিখিবলৈ সৰু সৰু নতুন একেবাৰে নতুন ফেচ সো মানুহে এনজয় কৰিব দেখি আৰু স্কুলীয়া লাইফৰ প্ৰেম কাহিনীৰ ওপৰত গোটেই সো বেছি ক্ৰিটিকেল একো নাই চিনেমাখনত চিম্পল লাভ ষ্টৰি এটা ধুনীয়া আৰু বেকগ্ৰাউণ্ড মিউজিক কৰোঁতেও ভাল লাগিছিলে চাই সো সকলোৱে ভাল পাব মোৰ অভিনন্দন থাকিল শুভকামনা থাকিল সকলোৱে আহক 5 মে তাৰিখে আমি চিনেমাখন ৰিলিজ কৰিম ডাঙৰকৈ সো সকলোৱে আহিব হললৈ চিনেমাখন চাব মই এতিয়া মানে কি চিকাৰখন আচলতে আমি জানুৱাৰীত কৰাৰ কথা আছিলে বাকীবোৰৰ ভিজাৰ প্ৰব্লেম হ'ল বাকীবিলাক বেছিভাগে নতুন আছিলে লণ্ডন সো অকল মইতো গৈ অকলে গৈ লাভ নাই সেইকাৰণে অকণমান পিছুৱাই দিয়া হ'ল চিনেমাখন কিন্তু আমাৰ হ'ব বিহুৰ পিছতে আমি চাগে লণ্ডন গৈ চিনেমাখন শেষ কৰিম আৰু এখন ইণ্টাৰেষ্টিং চিনেমা মই এইখন চিনেমাত এটা বৰ বেলেগ ধৰণৰ মানে হিৰোৰ হিচাপে কাম কৰিছোঁ মই আদিবাসী লোৱাৰ এক্টিং কৰিম ইয়াত সো মোৰ গেটআপ বেলেগ হ'ব চুলি তুলি চব বেলেগ হ'ব সম্পূৰ্ণ বিভিন্ন এটা বেলেগ ৰূপত দেখিব মোক চিনেমাখনত আৰু একশ্যন থ্ৰিলাৰ চিনেমা সো মানে মনোৰঞ্জনৰ সকলোখিনি সমল আছে ইয়াত এণ্টাৰটেইনমেণ্ট হ'ম চিনেমা সো ভালকৈ কৰিম আৰু লণ্ডনত কৰিম যেতিয়া আৰু ভাল লাগিব আৰু মোৰ নিজৰ আছে ৰৈ ৰৈ বিনালে আছে সেইখন আমি পূজাৰ সময়ত ষ্টাৰ্ট কৰিম চাগে কাৰণ মই গৰম দিনত শ্বুটিং নকৰোঁ বৰ গৰম বৰ দিগদাৰ ইয়াত সো চিকাৰ শেষ হোৱাৰ পিছতে ৰৈ ৰৈ বিনালে ষ্টাৰ্ট কৰিম মই স্ক্ৰিপ্টৰ কাম কৰি আছোঁ লিখি আছোঁ ৰৈ ৰৈ মানে গান শেষ চিকাৰৰ গানো শেষ ৰৈ ৰৈ বিনালেও শেষ গান গানৰ চেপ্টাৰ মই সদায় আগতে শেষ কৰি লওঁ যাতে শ্বুটিঙত বেছি মন দিব পাৰোঁ সো গানবোৰ ৰিলিজ কৰিম লাহে লাহে আৰু নতুন বছৰত অহা বছৰ দুখন নতুন চিনেমা দেখিবলৈ পাব মোৰ বিহুৰ কথা একো ভবা নাই মই বিশেষ এতিয়া কাৰণ মই এইকেইটা মই এতিয়া দুটামান গানৰ শ্বুটিঙত ব্যস্ত আছোঁ হিন্দী গান এটা কৰিছোঁ নতুন তাৰ শ্বুটিং কৰি আছোঁ আৰু আকৌ আৰু এটা হিন্দী গান আছে চ' নেক্সট চাগে এই মাহৰ ভিতৰতে সেইটো গান কৰিম মাজে মাজে ব্ৰেক দিয়া হৈছে মাজে মাজে দুই তিনিখন প্ৰগ্ৰেমৰ পিছতে এটা এটা ব্ৰেক দিবলৈ কৈছোঁ সো মাজে মাজে এদিন এদিন ৰেষ্ট পালে ভাল আৰু নহ'লে কষ্টটো বেছি হৈ যায় সো সকলোকে ৰেষ্ট লাগে মিউজিচিয়ানকো লাগে কো সিংগাৰক লাগে মোক লাগে সো সেইধৰণে কৰিম আৰু ভালকৈ কৰিম কণ্টিনিউৱাছ কৰিম কিন্তু প্ৰথম 5 দিনটো কণ্টিনিউ থাকে বেক টু বেক তাৰপিছত যেতিয়া আমি ওলাই যাম বেলেগ বেলেগ জেগালৈ তেতিয়া আমি মাজে মাজে এদিন এদিন ৰেষ্ট লওঁ তেনেকৈ প্লেন কৰা আছে ঠিক আছে